রাজ্যৰ সাংস্কৃতিক জগতৰ বাবে দুখবৰ। বিশিষ্ট সংগীতজ্ঞ নন্দ বেনাৰ্জীৰ অকাল বিয়োগ। অসমৰ সাংস্কৃতিক ক্ষেত্ৰ উকা কৰি অজান দেশলৈ গলগৈ নন্দ বেনাৰ্জী। মৃত্যুৰ পিছতো চকুদান কৰি মহানতাৰ পৰিচয় দিলে শিল্পীগৰাকীয়ে। হঠাৎ হেৰাই গ'ল অসমৰ সাংস্কৃতিক জগতৰ আন এক ধ্ৰুৱতৰাস্বৰূপ বিশিষ্ট সংগীত পৰিচালক নন্দ বেনাৰ্জী। অসমীয়া বহুকেইখন চলচ্চিত্ৰৰ লগতে ভ্ৰাম্যমান থিয়েটাৰতো সংগীত পৰিচালনা কৰি সকলোৰে চিনাকি হৈ পৰিছিল এইগৰাকী শিল্পী নন্দ বেনাৰ্জী। তেওঁ সংগীত পৰিচালনা কৰা জীৱনৰ অন্তিমখন ছবি জনক নন্দিনী। সংগীত সাধক সুশীল বেনাৰ্জীৰ পুত্ৰ নন্দ বেনাৰ্জীৰ অসমৰ সাংস্কৃতিক জগতত আছে এক অনন্য স্থান। দীৰ্ঘদিন ধৰি হাৰ্টৰ সমস্যাত ভুগি দেওবাৰে হঠাৎ অসুস্থ হৈ পৰিছিল তেওঁ। অসুস্থতাৰ মাজতে দেওবাৰে প্ৰতিনিশা নিজা বাসগৃহৰ বাথৰুমত পৰি সংজ্ঞাহীন হৈ পৰে আৰু লগে লগে স্বাস্থ্যৰ অৱনতি ঘটে নন্দ বেনাৰ্জীৰ। ততাতৈয়াকৈ গীতানগৰস্থিত KGMT হাস্পতালত ভৰ্তি কৰোৱা হয় যদিও নিয়তিয়ে অকালতে কাঢ়ি নিলে তেওঁ। একেলগে পাৰফৰ্ম কৰিছিলোঁ, সেই সৌভাগ্যখন মোৰ হৈছিলে। আনন্দৰ পৰা তেওঁৰ আশীৰ্বাদ যথেষ্ট আছে আমাৰ ওপৰত। আৰু একে আশাৰত ক'বৰ কাৰণে যথেষ্ট ক্ষতি এটা, ক্ষতিটো আৰু উপায় নাই, আৰু এটা প্ৰাকৃতিক নিয়ম এটা। ক্ষতি মানে সঁচা কথা ক'বলৈ গ'লে অসমীয়া সংগীত জগতৰ, বিশেষকৈ শাস্ত্ৰীয় সংগীতখনত তেওঁ এজন এনেকুৱা সংগীতজ্ঞ আছিলে। আজি দেখিছোঁ কিমান তেওঁৰ ছাত্ৰ ছাত্ৰীসকল আহিছে, কিমান কান্দিছে তেওঁলোকে। মানে সহজ সৰল এজন শিক্ষক, শাস্ত্ৰীয় সংগীতজ্ঞ, সেইটোকে ক'ম। বিশিষ্ট সংগীতজ্ঞগৰাকীৰ মৃত্যুত ৰাজ্যজুৰি পৰিছে গভীৰ শোকৰ ছাঁ। আনকি চৰকাৰৰ দৃষ্টিতো তেওঁ উপেক্ষিত হৈ ৰোৱা বুলি গুণমুগ্ধ কৰিলে আক্ষেপ। মই যিমান দিন কাম কৰিছোঁ নন্দ বেনাৰ্জীৰ, খুব এজন শান্তিপ্ৰিয় আৰু খুব গুণী শিল্পী আছে তেওঁ। তেওঁ ঋদীপ দত্তৰ লগত কাম কৰাৰ পিছতে মোৰ লগত বোধহয় আটাইতকৈ বেছি মই তেওঁৰ লগত, তেওঁ বাদ্যযন্ত্ৰ শিল্পী হিচাপে তেখেত মোৰ লগত আছিল। মই কিন্তু তেওঁ এজন মোৰ প্ৰগ্ৰেমৰ এজন হেড হিচাপে তেওঁক লৈ মই কামবিলাক কৰিছিলোঁ। তেখেতে মোক গীটাৰ, মেণ্ডোলিন গোটেইখিনিতে ৱেষ্টাৰ্ণৰ শিক্ষা দি শিক্ষক হিচাপে মোকো তেওঁ কৰ্মৰত কৰালে। মই এতিয়া 98 চনৰ পৰাই মেণ্ডোলিন গীটাৰ শিক্ষাদান কৰি আহিছোঁ ছাৰৰ জৰিয়তে। ছাৰ নহ'লে যে নহ'ব এনেকুৱা এটা ভাৱতেই থাকিলোঁ কালিলৈকে। এতিয়া খবৰটো পাই মৰ্মাহত হৈছোঁ, মঙলৰ পৰা দৌৰি আহি মই এইখিনি পাইছোঁ। বিশেষকৈ কহিনুৰ থিয়েটাৰত এটা জুটি আছিল, নন্দ আনন্দ মহানন্দ, নন্দ বেনাৰ্জী, আনন্দ নাৰায়ণ দেৱ আৰু মহানন্দ শৰ্মা। সেই সময়ত অসমৰ আকাশে বতাহে নন্দ আনন্দ মহানন্দ কহিনুৰৰ তাৰকা আজি আমাৰ মাজৰ পৰা গুচি গ'ল। অসমৰ এনে সংগীত জগতত তেখেতৰ সমান জনা মানুহ হয়তো আৰু থাকিব, কিন্তু এগৰাকী সংগীত গুৰু হিচাপে, সংগীত শিক্ষক হিচাপে আৰু তেখেতৰ যিটো ব্যক্তিত্ব, সেই ব্যক্তিত্বটো অসমীয়া জনজীৱনত পাবলৈ টান হ'ব। মৃত্যুৰ সময়ত শিল্পীগৰাকীয়ে ইহ সংসাৰত এৰি যায় পত্নী আৰু এজন পুত্ৰ। মৃত্যুৰ পিছত পৰিয়ালে তেওঁৰ বিদেহী শৰীৰৰ নেত্ৰদান কৰি পূৰণ কৰে শিল্পীগৰাকীৰ অন্তিম ইচ্ছা। গীতানগৰস্থিত ছনিয়া এপাৰ্টমেণ্টৰ বাসগৃহত তেওঁৰ নশ্বৰ দেহত অজস্ৰ গুণমুগ্ধ হৈ শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ পিছত নৱগ্ৰহ শ্মশানত সম্পন্ন হয় শেষকৃত্য। গুৱাহাটীৰ পৰা অসীম দত্তৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।